সাংবাদিক বিৰিঞ্চি কুমার ডেকার সুতে সংযুক্ত হৈছো। বিৰিঞ্চি, কি তথ্য এই মুহূর্ত লাভ কৰিছে? আজি আৰক্ষীয়ে কোট কেনেকুৱা ধরনের অভিযান চলাব, কি কি তথ্য আছে আপোনাৰ হাতত? নিশ্চয় জয়ন্ত, যে আচলতে যিগৰাকী স্বনামধন্য আচলতে শিল্পী ৰমেন বৰুৱা কালি পুৱাৰ পৰা যেতিয়া তেওঁ আচলতে পাট ভ্ৰমণ কৰিবলৈ ওলাই আহিছিল, সেইখিনি সময়ৰ পৰাই তেওঁ আচলতে সন্ধানহীন হৈ আছে। আৰু বৰ্তমান যিহেতু তেখেতৰ যি মোবাইল লোকেশ্যন ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু পাইছিল, এই মুহূৰ্তত SDRF আৰু NDRFয়ে ইয়াত অভিযান চলাইছে যে উচ্চ ন্যায়ালয়ৰ সমীপত তেওঁৰ যেতিয়া মোবাইল লোকেশ্যন যেতিয়া তাত ট্ৰেচ কৰা হৈছিল, সেই অনুযায়ী আচলতে নিশাৰ পৰাই যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে যে অতি শীঘ্ৰে আচলতে তেওঁক বিচাৰ কৰিব লাগে, আৰু তেতিয়াৰ পৰা আচলতে কালি নিশাৰ পৰাই অভিযান চলি আছে। আৰু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFৰ এটা বৃহৎ দলে গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে সময়ছোৱাত গোটেই পথছোৱাত আচলতে তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে, আৰু বিভিন্ন স্থানত বিভিন্ন দিশত আচলতে অভিযান চলাই থকা বুলি আমি জানিব পাৰিছোঁ। নিশাৰ ভাগত জুবিন গাৰ্গে তেওঁ নিজা প্ৰচেষ্টাৰে আৰক্ষীৰ লগত কথা বতৰা পতাৰ লগতে কামাখ্যালৈকে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে এটা স্থানত তেওঁ নিজাকৈ আচলতে অভিযান চলাইছিল। আৰু দেখা পাওক এইগৰাকী স্বনামধন্য সংগীত শিল্পীৰ এনেধৰণৰ আচলতে আকস্মিক এনে সন্ধানহীন হোৱা সন্ধান সকলোৱে এই মুহূৰ্তত বাকৰুদ্ধ হৈ পৰিছে, কিয়নো তেখেত কলৈ গ'ল? পুৱাৰ ভাগত তেওঁ সদায় আচলতে তেওঁ গুৱাহাটী হাইকোৰ্টৰ আশে পাশে আচলতে তেওঁ পাট ভ্ৰমণ কৰে আৰু তেওঁ নিজা ঘৰত গৈ তেওঁ জিৰণি লয়। কিন্তু কালি যিহেতু দেখা পোৱা গৈছে পুৱাৰ ভাগত যেতিয়া ওলাই আহিছিল, ওলাই অহাৰ পাছৰে পৰা তেওঁ নাই। পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাৰ পাছত যেতিয়া ক'তো আচলতে তেওঁৰ কোনো সন্ধান পোৱা নাছিল, মোবাইল ফোন অফ হৈ আছিল, সেই সকলো সেইখিনি সময়ত আচলতে বিকভান্ড হৈ পৰিছিল যে ৰমেন বৰুৱা হঠাৎ কি হ'ব পাৰে, হঠাৎ তেওঁ নিখোজ হৈছে যে কেনেধৰণে হ'ব পাৰে, সেই সকলোখিনি। তাৰপিছত পৰৱৰ্তী সময়ত লতাশিল আৰক্ষী থানাত তেওঁলোকে এখন লিখিত অভিযোগ দিলে, আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে বিভিন্ন স্থানত তেওঁৰ লোকেশ্যন ট্ৰেক কৰিছে, বিভিন্ন স্থানত তেখেতক কিবা সন্ধান পায় নেকি আচলতে চাইছে। আৰু এই মুহূৰ্তত সকলোৱে আচলতে এটা অতি আচৰিত কথা যে তেওঁ মোবাইল যি লোকেশ্যন, সেই লোকেশ্যন পাইছিল ব্ৰহ্মপুত্ৰৰ পাৰত। গতিকে আচলতে আশংকা কৰা হৈছে যে ব্ৰহ্মপুত্ৰত বুকুত আচলতে তেওঁ কিবা কাৰণত এইফালে আহিছিল নেকি। গতিকে সেই ক্ষেত্ৰত SDRF NDRF এটা বৃহৎ দলে এই মুহূৰ্তত অভিযান চলাই আছে। আৰু অন্য দিশত লতাশিল থানাৰ আৰক্ষীও আচলতে অন্য বিভিন্ন দিশত এই মুহূৰ্তত অভিযান যিহেতু চলাই আছে যে তেখেতৰ যিকোনো প্ৰকাৰে তেখেতৰ সন্ধান লাগে, তেওঁৰ পৰিয়ালৰ লোক সকলে আহ্বান জনাইছে। দুটাকৈ মোবাইল নম্বৰ তেওঁলোকে এই মুহূৰ্তত শ্বেয়াৰ কৰিছে যে কোনো লোকে যদি তেখেতৰ কোনো সন্ধান পায়, হয়তো তেওঁৰ যিহেতু বয়স হৈছে গতিকে হয়তো কিবা কথা পাহৰি হয়তো কোনো অন্য দিশত হয়তো যাব পাৰে, গতিকে কোনো লোকে সেই ৰমেন বৰুৱাক যদি দেখে সেই দুটা নম্বৰত যোগাযোগ কৰিবৰ কাৰণে যিহেতু কৈছে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাৰ দৰে এগৰাকী স্বনামধন্য ব্যক্তি এই আচলতে এনেধৰণে ব্ৰহ্মপুত্ৰত বিচাৰিবলগা কাৰ্যই আচলতে যথেষ্ট দুখ দিছে তেখেতৰ অনুৰাগীক। কিন্তু এই মুহূৰ্তত ক'ব নিতান্ত এটা কথা ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু তেওঁ শেষ লোকেশ্যন মোবাইলত পাইছিল, গতিকে বহুতে হয়তো আশংকা কৰিছে তেওঁ হয়তো ব্ৰহ্মপুত্ৰৰ ফালে কিয় আহিছিল বা কেনে, গতিকে তেখেতক বিচাৰি এই মুহূৰ্তত অভিযান চলাই আছে এটা বৃহৎ দল NDRF আৰু SDRF এটা বৃহৎ দল। গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে এই মুহূৰ্তত অভিযান চলি আছে। পোনপটীয়াভাৱে দেখি আছে যে ভৰা ব্ৰহ্মপুত্ৰত SDRF NDRFৰ লোকে অভিযান যিহেতু অব্যাহত ৰাখিছে, গতিকে এগৰাকী ৰমেন বৰুৱাৰ নিখোজ হোৱাৰ খবৰ কালি যেতিয়া বিয়লি ভাগত যেতিয়া সকলোৱে লাভ কৰিছিল, তেখেতৰ বাসগৃহত গুণমুগ্ধই ভিৰ কৰিছিল, বহু লোকে আহিছিল, খবৰ লৈছিল যে কেনেধৰণে কি হ'ল। জুবিন গাৰ্গ নিশাই আহি উপস্থিত হৈছিল তেখেতৰ বাসগৃহত, বুজ লৈছিল যে কিমান সময়ত তেওঁ ঘৰৰ পৰা ওলাই গৈছিল, ক'ত তেওঁক প্ৰত্যক্ষদৰ্শী আছিলে প্ৰত্যক্ষ কৰিছিল, সেই সকলোখিনি আৰু তেওঁ নিজাকে সেই সকলোখিনি কৰিছিল। SDRF NDRFক তেওঁ অনুৰোধ জনাইছিল যে অভিযান চলাব লাগে, আৰু নিশাৰ ভাগত তেওঁ কামাখ্যালৈকে আচলতে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে তেওঁ নিজাকে আচলতে অভিযান চলাইছিল। লতাশিল আৰক্ষী থানাৰ শীৰ্ষ বিষয়াৰ লগত তেওঁ কথা পাতিছিল যে কেনেধৰণে সেইগৰাকী ৰমেন বৰুৱা আচলতে হঠাৎ সন্ধান নিব পাৰে। আৰু দেখা পোৱা গৈছে কালি এটা CCTV ভিজুৱেলতো এখন ফটোগ্ৰাফ দেখা পাইছিল, আৰু সেই CCTV ভিজুৱেল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি চৌদিশত আচলতে থকা সেই CCTVত তেওঁ স্পষ্টকৈ ওলাইছিল যে বিবেকানন্দ কেন্দ্ৰৰ ফালে তেওঁ খোজকাঢ়ি আছিল। গতিকে বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি থকা এগৰাকী ব্যক্তি হঠাৎ যেতিয়া তেওঁ বাসগৃহৰ সমীপতে যেতিয়া নোহোৱা হৈছে, নিশ্চয়কৈ এক চিন্তনীয় বিষয়, কোনো দুষ্টচক্ৰৰ কবলত পৰিছে নেকি সেই ক্ষেত্ৰতো আছে। আৰু সেই মুহূৰ্তত চাই আছে যিহেতু মোবাইল ফোন তেওঁ ছুইচ অফ, যে কি কাৰণে তেওঁ মোবাইল ফোন ছুইচ অফ হ'ল, যে কোনো লোকে তেওঁ মোবাইল ফোনটো আচলতে পাইছে নেকি সেইটো এটা কথা, আৰু দ্বিতীয়তে ব্ৰহ্মপুত্ৰৰ পাৰত তেওঁ লোকেশ্যন কেনেধৰণে আহি পৰিল সেইটোও সকলোৱে এই মুহূৰ্তত যথেষ্ট আচলতে চিন্তিত হৈ পৰিছে। গতিকে সকলোখিনি আৰক্ষীয়ে এই মুহূৰ্তত দেখিছে যে এখন ৰাবাৰ বুট লৈ এই অভিযান চলাই থকা আপোনালোকে দেখিছে যে
লতাশিল আরক্ষীয়ে এস ডি আর এফ এন ডি আর এফ সমান্তরালভাবে অভিযান চলার সমান্তরালে লতাশিল আরক্ষী বিভিন্ন দিকত আসলে চাইছে যে রমেন বরা কোন স্থানত যাব পারে, প্রত্যেক দিনে কোন কোন দিকত যায়, সেই সকলখিনি এই মুহূর্তে চাই আছে। পুনপ্রথমে দেখিছে যে এন ডি আর এফ আর এস ডি এফর একটা বৃহৎ দলে যেহেতু অভিযান চলাই আছে, যুব জওয়ান আছে সেই জওয়ান সকল পুয়ার ভাগর পর আসলে তখন সকলে শিফটিং ওয়াইজ সেই অভিযান যেহেতু চলাইছে, কিন্তু এই মুহূর্তলকে আসলে কোনো ধরনের সন্ধান লাভ করা নাই এগারী বিশিষ্ট সংগীত শিল্পীর। গতি সকলে যথেষ্ট আশঙ্কা কৈছে যে কেনে ধরনের একটা খবর আহিব পারে বা রমেন বরার দরে এগারী বিশিষ্ট সংগীত শিল্পী এনে ধরনের ব্রহ্মপুত্র পাওয়ালে কেউ আহিল যে পুয়ার ভাগত সদায় এনে ধরনের প্রাত ভ্রমণ করে আর নিজের ঘরলকে যায়, কিন্তু তারপর যিনি নিত্য নৈবিত্তিক কর্ম সেইখিনি সমাপন করে, কিন্তু কালির দিনটি যেটা ঘরলে উভতি যাওয়া নাছিল তেতিয়াই আসলে সকল চিন্তিত হয়ে পড়ল। আরক্ষীক খবর দিয়া হল, আরক্ষী বিভিন্ন স্থানে সন্ধান যেহেতু বিচারি আছে, কিন্তু এই মুহূর্তলকে কিন্তু এগারী সংগীত শিল্পী রমেন বরা কোনো ধরনের সন্ধান লাভ করা নাই। আর এস ডি আর এফ এন ডি আর এফ একটা বৃহৎ দলে বিভিন্ন স্থানত এয়া গুয়াহাটী উচ্চ ন্যায়ালয়ের সমীপত আর আন একটা দল আছে কাছারি বস্তির ফেন্সি বজার সেইটো অঞ্চলত, গতি বিভিন্ন তিনটাক দলে এই মুহূর্তে অভিযান চলাই আছে, কিন্তু এই মুহূর্তলকে কোনো ধরনের কিন্তু সন্ধান লাভ করবলে সক্ষম হওয়া নাই। হয় বিদিনসি, আপনি জানাইছে তিনটাক স্থানত এই অভিযান চলাই আছে বর্তমান এস ডি আর এফর দলে, এই উদ্ধার অভিযানের তদারক বর্তমান কোনে করে আছে আর কি ধরনের পরিকল্পনা গ্রহণ করা হয়েছে, কারণ কালি পুয়া 10:30 বজার নিখোঁজ হয়ে আছে। যদি বিদিনসি চা হয় কেগারীমান প্রত্যক্ষদর্শীয় কাছারী ঘাটর বজার যাওয়ার কথা উল্লেখ করেছে, কোনো কালেই হেনো কাছারী বজার কাছারী ঘাটর বজারত গৈ পোৱা নাই, কিন্তু কালি কিয় গল প্রস্রাব পর্যন্ত করেছিল কাছারী ঘাটর বজারর সমীপত, গতি সেই বিষয় সমূহ যথেষ্ট লক্ষণীয় বিষয়। সমান্তরালক যদি চা হয় শারীরিকভাবে যথেষ্ট দুর্বল হয়েছে, মানসিক স্থিতি কেনেকুৱা আছিল, পরিয়ালের তরফের এই সন্দর্ভত কিবা তথ্য প্রকাশ করেছে নে বীরেনসি? নিশ্চয়কৈ জয়ন্ত, আসলতে যেহেতু কালি পুয়ার ভাগরপ্রাই সন্ধানী, গতি যখন প্রত্যক্ষ দেখছে এটা সংবাদ মাধ্যমত সেই কথা যেটা প্রচার হল যে সংগীত শিল্পীগী আসলে নোহা হয়ে আছে, তেতিয়া আছে একাংশ প্রত্যক্ষদর্শী কত কত লগ পাইছিল কাছারী বস্তির ফলে বা বিবেকানন্দ কেন্দ্রের ফলে খোজকাঢ়ি, সেই সকলখিনি কথা পরিয়ালের লোক অবগত করেছিল, আরক্ষীর লোক অবগত করেছিল যে আমি এই জায়গাখিনি দেখিছিল, কিন্তু তখন যথেষ্ট অসুস্থ হয়ে আছিল, গতি এই ক্ষেত্রে কিন্তু এটা সঠিক দিশত কিন্তু দাদা মই আপোনাৰ আছিল এইটো এটা কথা সুধি আপোনাক পুৱাৰ পৰা আপোনাক অভিযান চলাই আছে হয় এতিয়ালৈকে কোনো ধৰণৰ একো সন্ধান পোৱা নাই, কিয় পাইছে নেকি? সন্ধান পোৱা নাই, আমি যিমান পাৰে চেষ্টা কৰি আছে আমাৰ টিম, বৰ্তমানলৈকে পোৱা নাই আৰু আমি আৰু হেৰি কৰিম অলপ। আমি কিমানটা দল আছে আপোনাৰ? আমি ৰাতিপুৱা যেতিয়া খবৰ দিছে তেতিয়া পাইছোঁ। আমি ক'ত ক'ত আপোনালোকে চালে, কেনেকৈ চালে? মানে ইয়াতে কিবা হেৰি পাইছে বুলি চি চি টিভি ফুটেজটো চাৰে আমাৰ অফিচে দেখাইছে, চ' ইয়াৰ পৰা আমি সার্চ করে আছো বর্তমানে। সিসিটিভি তো এখিনিতে পাইছিল না, সিসিটিভি লোকেশন আমার আইসি সালে জানিব হেতে খুদি লব। মানে কি কইছে স্যার, কি কইছিলে স্যার? সিসিটিভি ফুটেজ তো লব দেখাইছে আমার, তো ইয়াতে সাসপেক্ট করেছে কারণে আমার এই মানে ইয়াত পড়ি যোয়ার সন্দেহ করেছে নি। এই আমার ভুতুর আছে নিশ্চয়কৈ এস ডি আর এফ এন ডি আর এফর শীর্ষ বিষয় আছে, আমি তেওঁলোকৰ পৰা আমি জানিব খুজিম যে আসলতে স্থান যেটো স্থানত আসলতে তেখেতৰ সি সি টিভির ফুটেজ আহিছে, ফটো আহিছে, সেই ফটোর এইটোৱে লোকেশন পাইছে আৰু তেওঁৰ মোবাইলৰ যি লোকেশন সেই লোকেশনও কিন্তু এই স্থানতে যেহেতু দেখিছিল, গতিকে এই স্থানতে হয়তো পৰি যোৱাৰ আশঙ্কা কৰিছে যে তেওঁ যেহেতু শাৰীৰিকভাৱে যথেষ্ট অসুস্থ। প্ৰাথমিক খবৰ মতে আমি লতাশিল থানাৰ অফিচাৰৰ লগত যোগাযোগ হৈছে, তেখেতৰ লগত যোগাযোগ হোৱাত তেখেতে এই স্থানখিনি মানে দেখুৱাই দিছে ইয়াতে সন্দেহজনক, আৰু ইয়াতে আপোনাৰ ভৰিৰ খোজো অলপ পোৱা গৈছে, আৰু ভৰিৰ খোজ পোৱা হিচাপে আমি ইয়াতে ইয়াৰ পৰা লাইন চাৰ্জ কৰা হৈছে। প্ৰাথমিক অৱস্থাত আমি এক্সটাৰ্নেল হিচাপে আমি চাই লৈছোঁ এছ ডি এছ টীমৰ লগত আৰু লাইন চাৰ্জ কৰা হৈছে, তাৰ পৰৱৰ্তী আকৌ আমি যিটো ছাইড চিনবিলাক আমি মাৰি গৈ আছোঁ, ছাইড ছাইড ব্ৰহ্মপুত্ৰ ছাইড মিডিল ছাইড একদম সমাজত তেখেতে কেতিয়াও নাযায়, যদি পৰিছে তেখেতে সন্দেহজনকভাৱে ইনফৰ্মেশ্যন পোৱা হৈছে যিহেতু আমি অফিচাৰ লগত আছে তেখেতৰ লগতেই আমি গোটেই ছাইডবিলাক মাৰি আহিছোঁ। এতিয়া বৰ্তমান অলপ সময়ৰ কাৰণে বিৰতি লৈছোঁ আৰু ব্ৰেকফাষ্ট কৰিব লাগিব যিহেতু ৰাতিপুৱাৰ পৰা অভিযানটো চলাইছে, চলোৱাৰ পিছত এতিয়া ব্ৰেকফাষ্ট কৰি পুনৰাই আৰু আমাৰ কিছুমান বস্তু অনা হ'ব, অনাৰ পিছত আকৌ পুনৰাই আমি লাইন চাৰ্জ কৰিম আৰু আণ্ডাৰ ৱাটাৰ আমি চাৰ্জ কৰাইছে বৰ্তমান, নেক্সট পুনৰ আকৌ আমি ব্ৰিজৰ কাষলৈকে
আমি এইটো উদ্ধার অভিযানৰ চেষ্টা কৰিম। যেতিয়ালৈকে সন্ধান নাপায় তেতিয়ালৈকে আমি হয় আমি ভৰি খোজ এইখিনিতে আমাৰ অসি ছাৰে দেখুওৱা মতে আমি ইয়াতে চিনটো পাইছোঁ। ভৰি খোজ আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব, ইয়াতে আছে। আৰু সেই মৰ্মে আমি ইয়াৰ পৰা লাইন চাৰ্জ কৰিছোঁ। ইয়াতে পানীত আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত ভিতৰত সোমাই পেলাই চাৰ্জ কৰিছে। যিহেতু ইয়াতে আঠা মাটি আছে, আঠা মাটি থকাৰ কাৰণে আমি সন্দেহ ব্যক্ত কৰিছোঁ যদি মানুহজনৰ ভৰি সোমাই গৈছে তেওঁ ওলাই আহিব নোৱাৰে। যিহেতু এপ্ৰক্স 84 হৈ যাব পাৰে। যিটো ইনফৰমেশ্যন পোৱা মতে আপোনালোকক কৈছোঁ আৰু খোজকাঢ়ি আহি আছে, খোজকাঢ়ি এপিন্দি যিটো আপোনাৰ বটলিং আপোনাৰ ৱাটাৰ বটলিং প্লেণ্টটো দেখিছে, ইয়াৰ পৰা খোজকাঢ়ি অহা ফুটেজটো দেখিছোঁ। সেই মৰ্মে ইয়াতে আহি থাকোঁতে তেখেতসকলে কি পৰ্যায়ত পৰিলে সেইটো আমি ধৰক প্ৰত্যক্ষ কৰা নাই। আৰু যিহেতু আইউটনেছ বৰ্তমান অহা নাই, আইউটনেছে ধৰক অফিচাৰক খবৰ দিছে। সেই মৰ্মে ইয়াতে উদ্ধাৰ অভিযান আমি আৰম্ভ কৰিছোঁ। এইটো কিমান সময়ত আচলতে এইখিনি স্থানত দেখা কিবা এনেকুৱা কৈছে নেকি? চি চি কেমেৰা ভিজুৱেল কিমান সময়ত আপোনালোকে লাভ কৰিব? 10 বজা 10 বজামান সেইটো আমি চি চি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ। আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ। চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে, আহি থাকোঁতে থকা পজিশ্যনটোহে আমি দেখিছোঁ, কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশ্যনটো আমি চি চি কেমেৰাত পোৱা নাই। ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি? ভৰি খোজটো জনা মতে ইয়াতে জোতা আছে, জোতা থকাটো সত্য বুলি কৈছে। মানে জোতাযোৰ খুলি থৈ গৈছে? জোতাৰ খোজটো আছে, জোতাৰ আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে। আমি আহি পেলাই আমি তাত খোজ নিদিয়াকে আমি চাইছোঁ বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে। ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব, তেখেতৰ ভৰিত জোতা আছে, বগা আপোনাৰ হেৰি আছে, এইটো পাইজামা ছুট আছে। পৰি যোৱাৰ সন্দেহ কৰিছে, সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ। যিহেতু আমি নিজে চকুৰে দেখা নাই, ইনফৰ্মেশ্যনৰ ভিত্তিত প্ৰাথমিক ইনফৰ্মেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰিছোঁ। নিশ্চয়কৈ আচলতে এই স্থানতে মই পুনৰ এটা দেখাব খুজিম যে এই স্থানত ৰমেন বৰুৱাৰ জোতাৰ খোজ আচলতে সেই সময়ত যেতিয়া আৰক্ষীৰ যিসকল লোক আছিল সেইসকল লোকে ইয়াত জোতাৰ এটা খোজ এই স্থানত আচলতে দেখিছিল, যে সেই অনুপাতে যে তেওঁ অহাৰ যিটো আচলতে ফুটেজ যে এই দেখিছে যে আৰক্ষী বিষয়াগৰাকীয়ে আমাক দেখাইছে যে এই স্থানত জোতাৰ খোজ আছিল, সেইখিনি সময়ত অন্য কোনো লোক আচলতে ইয়ালৈ অহা নাই। গতিকে সেই জোতাৰ খোজৰ ওপৰত এই মুহূৰ্তত লক্ষ্য কৰি আচলতে তেওঁলোকে অভিযান যে তেওঁ হয়তো যিহেতু ইয়াত বোকা মাটি আৰু আঠা মাটি, গতিকে সেই তেওঁ হয়তো ইয়াত যদি ভুলবশতঃ যদি ইয়াত পৰি গৈছে তেতিয়াহ'লে তেওঁ যিহেতু জোতা পিন্ধি আছিল গতিকে তেওঁ উভতি আহিব নোৱাৰিব। গতিকে কিন্তু ইয়াতে আপোনাৰ এইয়া জোতাৰ খোজবিলাক দেখিছে, জোতাৰ খোজ প্ৰথম অৱস্থাত ইয়াতে জোতাৰ খোজ আছে, ইয়াতে খোজ আছে, সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেশ্যনটো আমাৰ আৰম্ভ কৰিছোঁ। পৰিয়ালৰ লোকক আপোনালোকে অৱগত কৰাইছে নেকি? আমাৰ পৰিয়ালৰ লোকৰ লগত কোনো সম্পৰ্ক হোৱা নাই। তেখেতসকলে যদি ইয়াতে ওচৰতে আছে, তেখেতৰ এড্ৰেছ মতে লতাচিলৰ কাষতে থকা বুলি আমাক জনাইছে অফিচাৰে। সেই মৰ্মে তেখেতসকলে আমাৰ লগত যোগাযোগ কৰা নাই। যিহেতু আমি চাৰ্চ অপাৰেশ্যনত ব্যস্ত হৈ আছোঁ, আমি তেখেতসকলৰ লগত যোগাযোগ কৰাৰ ধৰক এতিয়া সময়ো নাই। আমাৰ প্ৰথম অৱস্থা হৈছে আমাৰ কামটো ছাকচেছ হ'ব লাগে, সেইটোৱে আমাৰ মূল লক্ষ্য। কেইগৰাকী দুবাৰো ইয়াত আহিছে? দুবাৰ আমি আমাৰ তিনিগৰাকী আহিছে, আৰু প্ৰয়োজন হ'লে আমাৰ দুজন তিনিজনে চাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত। আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোক বহুত সোঁত আছে, ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে, তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে, বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে। সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই। তাৰপিছত লাইন চাৰ্জ কৰা হৈছে, এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেশ্যনটো আৰম্ভ কৰা হৈছে। আৰু এতিয়া কিছু সময়ৰ কাৰণে অলপ তেখেতসকলক ৰিলেক্স দিয়া হৈছে, যিহেতু পানীৰ তলত গ'লে অলপমান তেনেকুৱা ধৰণৰ অসুবিধাৰ সৃষ্টি হয়। ব্ৰেকফাষ্টো কৰা নাই বিশেষকৈ। আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম। সেই মানুহজনক কোনোবা ঠাইত যিহেতু চোলা পিন্ধি আহিছে, কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে, তাতো আমাৰ এইটো সন্দেহ
বিৰিঞ্চি আনুমানিক আৰু সন্দেহৰ ভিত্তিত এই সার্চ অপারেশন উদ্ধাৰ অভিযান চলি আছে। শৰাইঘাট দলং পর্যন্ত চলিব উদ্ধাৰ অভিযান, আপুনি থাকিব। উদ্ধাৰ অভিযানৰ প্ৰতিটো তথ্য আগবঢ়াই যাম আমাৰ দৰ্শকসকলক পৰৱৰ্তী সময়ত। ধন্যবাদ বিৰিঞ্চি এই মুহূৰ্তত।